হয় আজি মোৰ নমিনেশ্যনৰ আজি লাষ্ট ডেট আৰু ময়ো আজি নমিনেশ্যন দিয়াটো মই থিৰাং কৰিলোঁ আৰু মোৰ ফেচবুক পষ্টত মই দিছিলোঁ জনাইছিলোঁ সকলোকে যে মই আজি 9 তাৰিখে নমিনেশ্যন দিম আৰু ৰাইজৰ সহায় সহযোগ কামনা কৰিলোঁ আৰু আজি স্বতঃফুটভাৱে ৰাইজ আহি পেলাই মোৰ তাত আশীৰ্বাদ দিবৰ কাৰণে সব উপস্থিত হ'ল আৰু মোৰ লগত একেলগে সকলো নমিনেশ্যন দিবৰ কাৰণে আহিছে উদ্দেশ্য লক্ষ্য হ'ল মোৰ ৰাইজ যেতিয়া আমাৰ জনসাধাৰণে ক'ব যে এইখিনি কাম আপুনি কৰিলে এতিয়া বাকী এইখিনি কামত হাত দিয়ক তেনেকুৱা ধৰণে ৰাইজৰ দাবী মতে মই কাম কৰি যাওঁ সদায় যোৱা 5 বছৰত মোক ৰাইজে কেৱল ৰাস্তাৰ কথাই ক'লে মূল বিষয় হিচাপে নামঘৰসমূহৰ কথা ক'লে জৰাজীৰ্ণ অৱস্থাৰ কথা যিমান পাৰোঁ মই ৰাস্তা যিমান পাৰোঁ নামঘৰ উন্নত কৰিবলৈ চেষ্টা কৰিলোঁ আৰু পাছৰ 5 বছৰটো ৰাইজে যেনেকৈ মোৰ ওচৰত দাবী তোলে তেনেকুৱা ধৰণে মই কৰি যাম প্ৰতিদ্বন্দ্বী কোন থাকে এইবিলাক নিৰ্বাচনৰ পাছত ইলেকশ্যনৰ ৰিজাল্টতহে গম পামগৈ মূল প্ৰতিদ্বন্দ্বী বুলি নাথাকে আমাৰ কাৰ্যকৰ্তাসকলে কোৱা মতে যে আপোনাৰ প্ৰতিদ্বন্দ্বিতা নহয় এবাৰ তেনেকুৱা ধৰণে কৈছে এইবাৰ কাউণ্টিঙলৈ ৰৈ থাকক কাউণ্টিঙলৈ ৰৈ থাকক ইতিমধ্যে আমি দেখুৱাইছোঁ দৃশ্য মই প্ৰথমে কেমেৰাত প্ৰশান্তক মই দেখুৱাবলৈ গৈছোঁ যে অগণন লোকৰ সমাগম ইতিমধ্যে দেখা গৈছে যে আজি খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াই আজি মনোনয়নৰ অন্তিম দিন আৰু এই অন্তিম দিনটোত আমি দেখুৱাইছোঁ যে আজি মনোনয়ন পত্ৰ দাখিলৰ কাৰণে ইতিমধ্যে আগবাঢ়িছে আৰু বিধায়ক মৃণাল শইকীয়াৰ লগতে আমি দেখিছোঁ যে তেখেতৰ সহধৰ্মিনী তেখেতৰ সন্তান ইতিমধ্যে লগত আছে আৰু লগত আছে প্ৰায় 25ৰ পৰা প্ৰায় 30-40 হাজাৰ সমৰ্থক কেৱল মানুহ আৰু হয়তো অসমৰ ভিতৰতে ইতিহাস ৰচনা কৰি বিধায়ক মৃণাল শইকীয়া একেদৰে আজি সমৰ্থকসকল সকল ওলাই আহিছে আৰু ওলাই আহি ইতিমধ্যে তেখেতসকলে আমি দেখিছোঁ যে স্বতঃস্ফূৰ্তভাৱে ওলাই অহা এইসকল সমৰ্থকে আজি বিধায়কগৰাকীৰ লগত মুখ্য নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত উপস্থিত হৈ মনোনয়ন পত্ৰ দাখিল কৰাত তেখেতক সহযোগিতা আগবঢ়াইছে আৰু এয়া হৈছে এক স্বতঃস্ফূৰ্ত এক ৰেলী বুলি ক'ব লাগিব মই কাৰণ যে প্ৰশান্তক দেখুৱাবলৈ গৈছোঁ যে আমি যদি যিমান দূৰ আমি কেমেৰালৈ আমি দেখা পাওঁ আমি তেতিয়ালৈকে আমি দেখিম কেৱল মানুহ ইতিমধ্যে আহিবলৈ লৈছে খুমটাই সমষ্টিৰ প্ৰতিটো প্ৰান্তৰ প্ৰায় 30ৰ পৰা 40-50 হাজাৰ লোক হয়তো সমবেত হৈছে আজি আৰু এইসকল লোক ইতিমধ্যে আহিছে বিধায়কগৰাকীৰ লগত অংগ দিছে ইতিমধ্যে আমি দেখুৱাইছোঁ দৃশ্য সঁচাকৈ এক ভাবিব নোৱাৰা এক দৃশ্য ইতিমধ্যে সৃষ্টি কৰিছে বিধায়কগৰাকীয়ে আৰু বিধায়কগৰাকীয়ে ইতিমধ্যে জনাইছে যে 3জন লোকেহে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব কিন্তু তেওঁ যিসকল সমৰ্থক এই সমৰ্থকসকলে ইতিমধ্যে তেখেতৰ কথা নুশুনি আজি সদল বোলে ইয়াত এনেদৰে যোগ দিছে তেখেতৰ এই মনোনয়ন পত্ৰ দাখিলৰ কাৰ্যসূচীত আৰু লোক ইতিমধ্যে যিসকল ইতিমধ্যে আহিয়ে আছে বিভিন্ন প্ৰান্তৰ পৰা লোক আহি আছে আৰু কিছু সময়ৰ ভিতৰতে মুখ্য নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত উপস্থিত হ'ব বিধায়ক মৃণাল শইকীয়া সহিতে এইসকল হাজাৰ হাজাৰ সমৰ্থক আৰু আমি কৈ আছোঁ যে ইতিমধ্যে স্থানীয় যিসকল সমৰ্থকসকলে জনাইছে
যে মনোনয়ন যাত্রা না বিজয় যাত্রা খুমটাই সমষ্টির বিজয় যাত্রা আর এই মনোনয়ন পত্র দাখিল করার ক্ষেত্রে আমার কর্মযোগী বিধায়ক এজন মূল্যবোধ সম্পন্ন বিধায়ক যিজন বিধায়কে আসলে তিনিজনকে সাঙ্গু পাঞ্চান করে পেলায় তেখেতে উপায়ুক্ত কার্যালয়ত মনোনয়ন পত্র দাখিল করার সিদ্ধান্ত রাজহ বাবে ঘোষণা করেছিল। কিন্তু কথা হল কি আমার কার্যকর্তাসকলে খুমটাই সমষ্টির কার্যকর্তাসকলে নিজের গাঠির ধন ভাঙি আজি স্বতঃস্ফূর্তভাবে হাজার হাজার জনতা হাজার হাজার কার্যকর্তা ওলাই আহিছে আর এই যাত্রা আমি ভাবি ছয় তারিখ অভূত প্রতিযোগিতা হব আমার তেরখন পঞ্চায়েতের ভিতর কোনখন পঞ্চায়েত সর্বাধিক ভোট দিব পারে এটা বর্তমান বিজয় নিশ্চিত কিন্তু অভূত প্রতিযোগিতা অভূত প্রতিযোগিতা কোনে কি ভোট প্রদান করব পারে বিধায়কজনক বিপুল ভোটত যাতে কোন পঞ্চায়েত বা বেশি সর্বাধিক ভোট দিব পারে তারহে অভূত প্রতিযোগিতা ইতিমধ্যে আরম্ভ হয়েছে। বিধায়ক মৃণাল শইকীয়ার যোগীবাৰিষ্ঠ যে বাসগৃহে বাসগৃহৰ ইতিমধ্যে পদযাত্রা আরম্ভ হয়েছে প্রায় 7 কিলোমিটার দূরত্ব এই পদযাত্রাটি ইতিমধ্যে বিধায়কগুলো কর্মী আছে কর্মী সকল উপস্থিত হব মুখ্য নির্বাচনী বিষয়ে গোলাঘাট সদর কার্যালয় আছে তাদের উপস্থিত হব আর কেবল মানুষ আর মানুষ আর ইতিমধ্যে আমি সামগ্রিক পরিবেশ উঠাবল চেষ্টা করেছি।
সমন যায় সমিনা নেক্সট চলিব যে এটা মানে মানুহ চিনাকি হ'ব লাগিব তো হাই হেল্ল' কথা পাতিব লাগিব যে কাৰ ভাত দিম কাৰ ভাত দিম ডাইৰেক্ট পানী টেংকি হৈ দোকানী পাৰ্ক হৈ এইফালে যাব দেই গাড়ী হিচাপ কৰি দিবা মেক্সিমাম ভোট বিজেপি হয়ে গেল তো আগতে কংগ্রেস আছিল।